Welcome to Yamailamano. Bonjour all. Bortoman moi uposthit aso Nimbo Aigat train stationot. Aji ami jam Nagaland. Nagalandor Sukhumi namor thai ekhon. Je bidoto apnaloge hekologe sai thibo. Eti ami rauna koribo laisu. Train tu ahi pale ami rauna koribaru. Bondokor hekhon sai thibo hekologe. Ratipua homoy hol 5ta bajil etia. Ami ahi golu Dibrugarh. Bortoman iar pula ami horu gari loi rauna korim. Bondokor bidoto sai thibo. Bondokor moi bortoman ahilo Dimapurot. Moi mane joa rati Sukhumit asilo, Sukhumir pura Dimapur dahilo. Bortoman Dimapur pura, moy jam Kohima. Itu Kohima train station hoy. Aru tari phale bus station ase. Ipine ami bus loi mane Kohima jam. Ejone kole bus napabo boli kole etia. Homoy olop deri hol. Ratipua hole bus pae. Tothapi jai sao bus paune nai. Jodi bus pao busere jam. Jodi bus napao horu gari loi jabo lagibo aru. বন্ধু সকল বাসতে নাহি পালো আমি এতিয়া বাস আছে না নাই যাব লাগিব হুদি বাস থাকিব লাগে বহুত বাস দেখা পালো হ্যাঁ কইমা কো বলা তো কিতনা লেতা হ্যায় ভাইয়া কইমা মে হ্যাঁ 130 রুপিয়া বন্ধু অকল বর্তমান আমি কোহিমা টাউনত খোজকাড়ি আছো মানে অলপমান আপোনালোকক টাউনটো দেখাও কেনেকুৱা হয় টাউনটো চাই লওক আৰু বন্ধু অকল আসলতে মই ইয়াতে ফৰিব অহা নাই তথাপি আপোনালোকক দেখাবৰ কাৰণে মই অলপ সময়ৰ কাৰণে তাতে গৈছিলোঁ কোহিমা টাউনত টাউনখন কেনেকুৱা হয় আপোনালোকক দেখাম বুলি ভাবিছিলোঁ মই ইয়াতে আহিছিলোঁ বেলেগ এটা কামত মানে ইয়াতে মোৰ দাদা এজনৰ লগতহে আহিছোঁ দাদা মানে ইয়াতে চুকুবি আহিম বুলি কৈছিলোঁ যে তাতে কিবা কাম আছে ইয়াৰ আসাম ৰাইফলৰ তাতে সি তাতে আছে বাৰু মই আহিছোঁ ইয়াত বেলেগ এজন বন্ধু লৈ এতিয়া দুজনে খোজকাঢ়ি আছোঁ আৰু বন্ধুসকল ইয়াৰ পৰা 10 কিলোমিটাৰ দূৰত 10 কিলোমিটাৰ 8 কিলোমিটাৰমান হ'ব ইমানমান দূৰ হ'ব চাগে তাতে আপোনালোকৰ ইয়াৰ হৰ্ণবিল ফেষ্টিভেলটো হয় ডিচেম্বৰৰ 1 তাৰিখৰ পৰা 10 তাৰিখলৈকে থাকে ফেষ্টিভেলটো আপোনালোকে আহিব কেতিয়াবা চাই যাব ফেষ্টিভেলটো আৰু ইয়াতে মানে চিটি বাছ আমিতো চিটি বাছতে আহিছোঁ বন্ধুসকল চিটি বাছৰ ভাড়া মানে 130 টকা আহোঁতে 130 টকালৈ যাওঁতে 130 টকালৈ কিন্তু আপোনালোকে সৰু গাড়ী লৈ আহিলে এখন সৰু গাড়ী 350 কৰি পৰিব এজনৰ বৰ্তমান কিন্তু পিছলৈ বাঢ়িব চাগে নাজানো এই বেং আছে ইয়াতে চাওক বন্ধুসকল কেনেকৈ বান্ধি থৈছে এনেকৈ বিক্ৰী কৰে মানে বান্ধি থয় এনেকৈ এইটোত প্লাষ্টিকৰ সৰু সৰু গামলা শুকান মাছ বিক্ৰী কৰে তাৰপিছত আৰু কিবা কিবি ঢেৰ কিবা কিবি আছে পোকা চোকা কিবা কিবি মানে চিনি নাপাওঁ লগতে শামুকো বিক্ৰী কৰে ইহঁতে এনেকৈ বজাৰত মানে এইটো সৰু গলি হয় এটা মানে আমি এটা গলিত সোমাই আছোঁ বৰ্তমান মানে গলিৰ ভিতৰত কি কি আছে দেখাম সৰু বজাৰ আছে মানে বহুত ভেৰাইটিছ ভেৰাইটিছ বস্তু আছে ইয়াতে
ঘর কাপড় খোৱা বস্তু আদি কৰি মাছ কিবা কিবি কল সল ফল বুল হাবি যাবি মানে একদম সার্কেস একদম সার্কেস বুলি কব পাৰে মানে কাপড় পৰা আদি কৰি সব আছে সব বন্ধু কল কেনেকুৱা বুজাবটো Bapelo. Bapelo kah? Apa? Apa? Kita nggak pikir aja. Belum ya. Bunda kol, এইবিলা আসলতে কুকুরর মাংস হয় মই মানে অসরত যাই কিবা হদিব বিচাৰিছিল তাৰ পিছত ইহতে কলে লাগিব নেকি বুলি হদিলে তাৰ পিছত মই তাৰ কাৰণে এনেকৈ হদাৰ কাৰণে মই ভিডিওটো বনাব অলপ অসুবিধা পালো তাৰ কাৰণে নবনালো বন্ধু কলে এনেকৈ চাই লগ আৰু বন্ধু কল জাস্ট ফাট খাই উঠিল মন ঠাণ্ডা লাগি আছে মন ঠাণ্ডা ইয়াতে একদম কুঁৱলি কুঁৱলি হৈ আছে তমাম কুলি তো আপোনালোকক ঘূৰাই দেখাই আছো কেমেৰাটো মই তমাম কুলি চব গুণ্ডকল পুৰা কুলি কুলি চব গুণ্ডকল কুলি কুলি মাম কুলি ঠিক আছে মন ঠাণ্ডা লাগি আছে ভাইয়া ও হর্নবিল ফেস্টিভেল মে ক্যা ক্যা হোতা হে ইয়ে তো বহুত ফেমাস হে আপ লোক কা ইধর आपने देखा था कभी वो प्लेस एक ही है ना ना बदलता है क्या बोलता है वो प्लेस का नाम इसका नाम है किसामा किसामा आपका घर इमापुर में इधर कितने टीम मारती हो आप लोग तीन में एक बार भैया क्या नाम है आपका हमारा नाम सच है अच्छा बढ़िया नाम है तो हम लोग को इतना घुमाने के लिए थैंक्स हमारी तरफ से तो भैया बहुत अच्छा सा गाड़ी चला जाता है पहाड़ी रास्ते में भी इधर का ही लोकल है वो दीमापुर में रहता है हम लोग को आज दिन भर घुमाया है
सुबह से अभी शाम होने वाला ही है। और इधर इधर भी एक है भैया, ये भी पायलट है। आइए बोल दो, नाम बता दो भैया आपका। अच्छा अच्छा ठीक है, ये दोनों भैया ने हम लोगों को घुमाया है, बहुत अच्छा लगा मिलके। फिर तुम्हें हमको तो मिलूंगा बात करते हैं, ठीक है भैया। पानी हो गया इतने रेडी रहा है आते रहता है। বন্ধু অকল মই আহি পালো সুখবি, আমি গাড়ির পৰা নামিলো, এতিয়া যাব লাগিব আমি মানে আসাম রাইফেলৰ কেমন ওচৰত। তাতে মোৰ দাদা এজন আছে, আপোনালোকক জনাইছিলো মই আসলতে ইয়াতে ফুৰিবলৈ অহা নাই নাগালেণ্ডত, কিবা কামৰ আহিছে দাদা এজন, তাৰ লগতে মই আহিছিলো। তাৰপিছত আমি তাৰে কাৰণে মানে কি বিচাৰি অলপমান ফ্ৰী পাইছোঁ আমি, তাৰ কাৰণে মই কহিমাত ফুৰিব গৈছিলোঁ। আৰু যাওঁতে মোৰ লগত এজন লগ বন্ধু গৈছে, এইজন বন্ধু নামটো কৈ দিয়ক, আজি লগ পালো ভাল লাগিল, দুজনে তাম ঘুরিল আজি মিলি গলো। ইয়ার কোনো আহিছে ইয়াতে কিবা কাম আছে, ভাইটি আহিছে বোলে ইয়াত, গতিকে বন্ধুসকল ভিডিওটো শেষলৈ সবাবে ধন্যবাদ। আৰু নতুন নতুন ভিডিও বনাম, আপোনালোকে চাই থাকিব। এতিয়া আমি সৰু গাড়ী লৈ তাতে যাম, গতিকে ভিডিওটো আজি ইমানতে সমাপ্ত কৰিছোঁ। বন্ধুসকল গুড নাইট।